হেল্ল' এভৰি ওৱান, বিন্দাছ মণিদীপা চেনেললৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই বনাইছোঁ ভেন্দিৰ এটা ৰেচিপি, পিঁয়াজী ভেন্দি। আহকচোন চাওঁ ইয়াৰ বাবে কি কি লাগিব আৰু কেনেদৰে বনালোঁ মই। পিঁয়াজী ভেন্দি বনাবলৈ মই ভেন্দি লৈছোঁ আধা কিলো, এনেদৰে মিডিয়াম চাইজত কাটি লৈছোঁ। ইয়াতকৈ সৰু কৰিব নালাগে, ডাঙৰো কৰিব নালাগে। পিঁয়াজ লৈছোঁ দুটা, এনেদৰে লৈছোঁ কাটি, ডাঙৰ ডাঙৰকৈ ৰাখিছোঁ। আলু লৈছোঁ দুটা, এনেদৰে মিডিয়ামকৈ কাটি লৈছোঁ। বেছি সৰু কৰিব নালাগে, বেছি ডাঙৰো কৰিব নালাগে। জলকীয়া লৈছোঁ দুটা, এনেদৰে দীঘল দীঘলকৈ কাটি লৈছোঁ। নহৰু লৈছোঁ, 7 কোহ নহৰু লৈছোঁ এনেদৰে। নহৰুখিনি এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ। তেল গৰম হ'বলৈ ৰাখিছোঁ এনেদৰে। মোৰ তেলখিনি গৰম হৈ গৈছে, এতিয়া ইয়াতে মই জিৰা দিম। ভালদৰে এবাৰ লৰাই দিব লাগিব। আলুখিনি আগতে দিব লাগিব, কাৰণ আলু যেতিয়া টাইম লাগে। এতিয়া মই ভালদৰে লৰাই দিম। 4-5 মিনিটমান মই আলুখিনি লোকনাত ফ্ৰাই কৰি ল'ম। ঢাকনি লগাই নিদিওঁ, এতিয়া ঢাকনি পিছত লগাই দিম। 4-5 মিনিট সময় এনেকৈ লোকনাত ভজাৰ পিছত আলুখিনি ৰং কলাইছে অলপ। এতিয়া মই ইয়াত চয়া চচ এড কৰি দিম। ভালদৰে মিহলি কৰি দিম। এতিয়া জলকীয়া গুড়ি দি দিম ইয়াত। হালধি দি দিওঁ, ভালদৰে লৰাই দিম। এতিয়া ভেন্দিখিনি দি দিম মই। ধনিয়াৰ গুড়ি দি দিম ইয়াত আৰু লো ফ্লেমত 5 মিনিট সময় এনেদৰে ফ্ৰাই কৰি লওঁ। এতিয়া 5 মিনিট সময় পিছত আকৌ ভালদৰে লৰাই দিব লাগিব। এতিয়া মই কেঁচা জলকীয়াখিনি দি দিম আৰু পিঁয়াজখিনি দি দিম।
গৰম মছলা, নিমখ গোটেইখিনি দি লম, একেবাৰে মিহলি কৰি লম। এতিয়া লো ফ্লেমত 5 মিনিট সময় ঢাকনি লগাই এনেদৰে ৰাখি দিম। ইয়াৰ 5 মিনিট সময় ঢাকন লগাই ৰখাৰ পিছত দেখিছেনে বৰ ধুনীয়াকৈ পিঁয়াজখিনি সিজি গৈছে। আলুখিনি সিজিছেনে নাই এবাৰ আপোনালোকে চাই ল'ব। আলুখিনি সিজিছে আৰু এতিয়া মই ৰেডি হৈ যাওঁ। ইয়াত মোৰ ৰেডি হৈ গ'ল, নমাই লৈছোঁ আৰু মই এতিয়া অকণমান ধনিয়া ছটিয়াই দিম। হৈ গ'ল ৰেডি। ভিডিঅ'টো যদি ভাল লাগে আপোনালোকৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।